Namaskar, Ishan News le swagatam aru moi monikhe khojai anisu Ishan News or bishesh onusthan Bidhan. Ronthar huat bohabole nimokhor kono bikolpo nai. Kintu khehote koi bohuluke khorirar jotno lobole nimok porihar korisele. Bishekhoi jodi uccho raktochap, modhumeh ba hitrugor hoite somporkito kono somossya hoy, chikitsoke nimok khabole nishedh kore. Kintu khorirar jotno nololeo suli bhal rakhat nimok jothesto karjokori. খনি আসরিত লাগিলেও সুলি ভাল রাখিবলৈ আৰু সুলি সম্পৰ্কীয় বিভিন্ন সমস্যা সমাধান কৰিবলৈ নিমক অনায়েখে ব্যৱহাৰ কৰিব পাৰি নিমখে আপোনাৰ সুলিৰ যত্ন কেনেদৰে লয় এতিয়া জানো হওক উফিৰ সমস্যা আঁতৰাবলৈ নিমক ব্যৱহাৰ কৰিব পাৰে উফিৰ সমস্যাত বহুলোকে যদি উফি থাকে বা বহুত লোকৰ যদি উফি থাকে সুলি অধিক হৰে সুলিৰ উফিৰ ফলত ছালত ব্ৰণও হ'ব পাৰে নিমখে মূৰৰ ছালত অতিৰিক্ত তেল শোষণ কৰি উফিৰ সমস্যা আঁতৰ কৰে Sampur hoite, okonma nimokhor, miholikori e mission muror salot khohibo pare. Ba narikol telor hoteu, nimok miholikori mission toyar kori sulit poyog koribo pare. Ene korile ophir somossya pra poritan pabo. Suli hora hrah kore. Oitarik bodukhon hothik jotnor obhabot suli muror tulonat matit besi pore. Suli horar somossya protihoto koriboloi apuni sinimok byabohar koribo pare. E nimoktu sampo kora dughontar agote telot miholikori sulit phaldore malish korok ar soptahot 3 din koi ene korile hupol nishchoy pabo sulir toilakota hah koribo pare ar goromot kham besi hoy gham aru hujjota bahiror dhurir hoite suli aru othik toilakto hoi pore sulir toilakota atorabole apuni nimok byabohar koribo pare suli dhuar agote muror salot olop nimok sotiai lok nimoke muror salot otirikt tel hokhon kore aru suli rakhibo hostho aru hundor piyor hok এআইএসএল আজি দিনটোৰ বিধান প্ৰত্যেক দিনা আপোনালোকৰ সুস্বাস্থ্যৰ লগতে সৌন্দৰ্য সম্পৰ্কীয় মইলৈ আহিম নতুন নতুন প্ৰতিবেদন কটিকে চাই থাকিব ইশান নিউজ ধন্যবাদ নমস্কাৰ ইশান নিউজলৈ স্বাগতম আৰু মই মনিখাই খজাই আনিছো ইশান নিউজৰ বিশেষ অনুষ্ঠান বিধান ৰন্ধাৰ হুৱাত বহাবলৈ নিমখৰ কোনো বিকল্প নাই কিন্তু খেহতে কৈ বহুলোকে শৰীৰৰ যত্ন লবলৈ নিমখ পৰিহাৰ কৰিছলে বিশেষকৈ যদি উচ্চ ৰক্তচাপ মধুমেহ বা হৃদৰোগৰ সৈতে সম্পৰ্কিত কোনো সমস্যা হয় চিকিৎসকে নিমখ খাবলৈ নিষেধ কৰে কিন্তু খৰিৰৰ যত্ন নললেও সুলি ভাল ৰখাত নিমক যথেষ্ট কাৰ্যকৰী খনি আসৰিত লাগিলেও সুলি ভাল ৰাখিবলৈ আৰু সুলি সম্পৰ্কীয় বিভিন্ন সমস্যা সমাধান কৰিবলৈ নিমক অনায়েখে ব্যৱহাৰ কৰিব পাৰি নিমখে আপোনাৰ সুলিৰ যত্ন কেনেদৰে লয় এতিয়া জানো হওক উফিৰ সমস্যা আঁতৰাবলৈ নিমক ব্যৱহাৰ কৰিব পাৰে উফিৰ সমস্যাত বহুলোকে যদি উফি থাকে বা বহুত লোকৰ যদি উফি থাকে সুলি অধিক হৰে সুলিৰ উফিৰ ফলত ছালত ব্ৰণও হ'ব পাৰে নিমখে মূৰৰ ছালত অতিৰিক্ত তেল শোষণ কৰি উফিৰ সমস্যা আঁতৰ কৰে সেম্পুৰ হৈতে অকণমান নিমখৰ মিহলি কৰি এই মিশ্ৰণ মূৰৰ ছালত খহিব পাৰে বা নাৰিকল তেলৰ হৈতেও নিমখ মিহলি কৰি মিশ্ৰণ তৈয়াৰ কৰি সুলিত প্ৰয়োগ কৰিব পাৰে এনে কৰিলে উফিৰ সমস্যা পৰা পৰিত্ৰাণ পাব সুলি হৰা হাক কৰে অত্যাধিক বদুখন সঠিক যত্নৰ অভাৱত সুলি মূৰৰ তুলনাত মাটিত বেছি পৰে সুলি হৰাৰ সমস্যা প্ৰতিহত কৰিবলৈ আপুনি সিনিমক ব্যৱহাৰ কৰিব পাৰে এই নিমকটো শ্যাম্পু কৰা দুঘণ্টাৰ আগতে তেলত মিহলি কৰি সুলিত ভালদৰে মালিশ কৰক আৰু সপ্তাহত 3 দিন কৈ এনে কৰিলে সুফল নিশ্চয় পাব সুলিৰ তৈলাক্ততা হ্ৰাস কৰিব পাৰে আৰু গৰমত ঘাম বেছি হয় ঘাম আৰু সূৰ্যতাপ বাহিৰৰ ধৰিৰ সৈতে সুলি আৰু অধিক তৈলাক্ত হৈ পৰে সুলিৰ তৈলাক্ততা আঁতৰাবলৈ আপুনি নিমক ব্যৱহাৰ কৰিব পাৰে সুলি ধোৱাৰ আগতে মূৰৰ ছালত অলপ নিমক ছটিয়াই লওক নিমখে মূৰৰ ছালত অতিৰিক্ত তেল শোষণ কৰে আৰু সুলি ৰাখিব সুস্থ আৰু সুন্দৰ পিয়ৰহক এআইএসএল আজি দিনটোৰ বিধান প্ৰত্যেক দিনা আপোনালোকৰ সুস্বাস্থ্যৰ লগতে সৌন্দৰ্য সম্পৰ্কীয় মইলৈ আহিম নতুন নতুন প্ৰতিবেদন কটিকে চাই থাকিব ইশান নিউজ ধন্যবাদ